নমস্কাৰ মই বিজু কুমাৰ দেৱায়ে বিশ্লেষণ 2024 লৈকে আপোনালোক সকলোকে স্বাগতম জনাই লোকসভা নিৰ্বাচনৰ প্ৰতিটো সমষ্টিৰ ইতিবৃত্ত 2024ৰ নিৰ্বাচনত কেনেদৰে নিৰ্বাচনী প্ৰচাৰ চলি গ'ল বা ভোটাধিকাৰ কেনেকৈ সাব্যস্ত কৰা হ'ল আৰু তাৰ লগতে ইতিবৃত্তসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰি আছোঁ আৰু এই মুহূৰ্তত মই বৰাক উপত্যকাৰ অন্যতম সমষ্টি শিলচৰ সমষ্টিৰ বিষয়ক লৈ পেলাই কেতবোৰ তথ্য আৰু এইবাৰ 2024ত কাৰ দিশত এইবাৰ বতাহ বলিল আৰু কেনেদৰে নিৰ্বাচনী প্ৰত্যয়নী পাৰ হ'ল এই বিষয় লৈ পেলাই চৰ্চা কৰিম আৰু এইবাৰ বিগ ফাইটত তিনিগৰাকী প্ৰাৰ্থী আছে তাৰ ভিতৰত দুগৰাকী প্ৰাৰ্থীৰ মাজতে তুমুল যুদ্ধ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি ৰাজনৈতিক বিশ্লেষক মহলে ভোটৰ হাৰক প্ৰসংগ কৰি চৰ্চা কৰিছে তাৰ ভিতৰত পৰিমল শুক্লবৈদ্য এক নম্বৰত আছে সেইগৰাকী বিজেপিৰ প্ৰাৰ্থী অসম চৰকাৰৰ মন্ত্ৰী দায়িত্বশীল মন্ত্ৰী পৰিমল শুক্লবৈদ্যক এইবেলি এই সমষ্টিটোত প্ৰক্ষেপ কৰা হৈছে আৰু ইতিমধ্যে তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ল চাৰিজনত কি হ'ব সেইটো ৰাইজে স্পষ্টকৈ জানিব আৰু ইয়াৰ বিপৰীতে কংগ্ৰেছৰ তৰফৰ পৰা সূৰ্যকান্ত চৰকাৰক এইবেলি শিলচৰ সমষ্টিৰ প্ৰাৰ্থী হিচাপে তাত প্ৰক্ষেপ কৰা হৈছিল আৰু তাৰ বিপৰীতে AIDFৰ তৰফৰ পৰা ৰাধেশ্যাম বিশ্বাসক টিকট প্ৰদান কৰা হ'ল এতিয়া 2024ৰ যি নিৰ্বাচন ইতিমধ্যে অনুষ্ঠিত হৈ গ'ল ভোটদান হৈ গ'ল তাত 79.05% ভোটাধিকাৰ সাব্যস্ত কৰিলে আৰু এই শিলচৰ সমষ্টিটোত 7টা বিধানসভা সমষ্টি আছে আৰু ইয়াৰ মুঠ ভোটাৰ সংখ্যা হ'ল 13,69,568গৰাকী আৰু এই সমষ্টিটোত পুৰুষ ভোটাৰৰ সংখ্যা হ'ল 6,83,860গৰাকী মহিলা ভোটাৰৰ সংখ্যা এই সমষ্টিটোত 6,85,696গৰাকী আৰু এই সমষ্টিটোত ইতিমধ্যে আপোনালোকক উল্লেখ কৰিছে যে 79.05% ভোটাধিকাৰ সাব্যস্ত কৰিল ভোটাৰ ৰাইজে আৰু এই সমষ্টিটোত বিধানসভা সমষ্টি আছে 7টা আৰু এই 7টা সমষ্টিৰ ভিতৰত 1নম্বৰ হ'ল বৰখলা সমষ্টি বৰখলা সমষ্টিটোত এই নিৰ্বাচনত ভোটদানৰ হাৰ আছিল 82.46% আৰু ধলাই সমষ্টিত ভোটদানৰ হাৰ আছিল 78.64% কাটিগড়া সমষ্টিত ভোটদানৰ হাৰ আছিল 82.47% লক্ষীপুৰ এই সমষ্টিটোত বিধানসভা সমষ্টিটোত ভোটদানৰ হাৰ আছিল 77.06% আৰু শিলচৰ সমষ্টিত ভোটদানৰ হাৰ আছিল 75.11% আৰু সোণাই বিধানসভা সমষ্টিত ভোটদানৰ হাৰ আছিল 78.87% উদাৰবন সমষ্টিত ভোটদানৰ হাৰ আছিল 78.45% বৰখলা সমষ্টিত ইতিমধ্যে আপোনালোকক জনালোঁ যে 82.46% আৰু এই বৰখলা সমষ্টিত সৰ্বমুঠ ভোটাৰ আছে 2,01,645গৰাকী বৰখলাৰ পাছত ধলাই সমষ্টিৰ কথা ক'ম বৰখলাৰ কথাটো ইতিমধ্যে ক'লোৱেই 2,01,645গৰাকী কাটিগড়া সমষ্টিত 2,12,459গৰাকী লক্ষীপুৰ সমষ্টিত 1,70,713গৰাকী শিলচৰ সমষ্টিত 2,16,360গৰাকী ভোটাৰ আছিল সৰ্বমুঠ সোণাই সমষ্টিত আছিল মুঠ ভোটাৰৰ সংখ্যা 1,88,696গৰাকী উদাৰবন সমষ্টিত আছিল 1,64,767গৰাকী আৰু এই 7টা বিধানসভা সমষ্টিত এনেসংখ্যক ভোটাৰ আছিল আৰু ভোটাৰ হাৰ ইতিমধ্যে আপোনালোকক বিধানসভা সমষ্টিভিত্তিক আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ এতিয়া আপোনালোকক বিগত লোকসভা নিৰ্বাচনত এই শিলচৰ ঐতিহাসিক সমষ্টিটোত বিজেপিৰ প্ৰাৰ্থী হিচাপে টিকট দিয়া হৈছিল ৰাজদীপ ৰয় আৰু ৰাজদীপ ৰয় জয়ী হৈ গৈছিল ৰাজদীপ ৰয় 2019চনত ভোট লাভ কৰিছিল 4,99,414টা ভোট আৰু ডাক্তৰ ৰয়ে লাভ কৰা ভোটৰ হাৰ আছিল 52.59% আৰু কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে আছিল সুস্মিতা দেৱ 2019ত আৰু সুস্মিতা দেৱে লাভ কৰিছিল 4,17,818টা ভোট সুস্মিতা দেৱে লাভ কৰা ভোটৰ হাৰ আছিল 43.99% 2019ৰ যিখিনি
আছিল সেইখিনি আপোনালোকৰ সন্মুখত দাঙি ৰৈলো আৰু 2014ৰ ফলাফল আপোনালোকক তথ্য দেখাইছো যে কংগ্ৰেছৰ সুস্মিতা দেৱ জয়ী হৈ যাবলৈ সক্ষম হৈছিল তেওঁ লাভ কৰিছিল 417818 টা ভোট আৰু লাভ কৰা ভোটৰ হাৰ আছিল 2014ত সুস্মিতা দেৱে 43.99 আৰু বিজেপি তৰফৰ পৰা তাত টিকট দিয়া আছিল 2014ত কবিন্দ পুৰকাষ্টক কবিন্দ পুৰকাষ্টই সেই নিৰ্বাচনত লাভ কৰিছিল 301201 ভোট আৰু ভোটৰ হাৰ আছিল 37.66% এইবেলি যি নিৰ্বাচন ইতিমধ্যে অনুষ্ঠিত হৈ গ'ল 2024ৰ আৰু 4 জুন তাৰিখে ভোট গণনা আছে ফলাফল ঘোষণা হ'ব সেই দিনটোত এই নিৰ্বাচনত কি ফেক্টৰ হিচাপে চিনাক্ত হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণ এই সমষ্টিটোত আৰু এই সমষ্টিটোত বিজেপি শক্তিশালী পাৰ্টি হিচাপে প্ৰক্ষেপ কৰা হ'ল পৰিমল শুক্লবৈদ্যক আৰু পৰিমল শুক্লবৈদ্যক দেখা যায় যে বঙালী সমাজৰ এগৰাকী অতি শক্তিশালী নেতা আৰু সেইগৰাকী শক্তিশালী নেতাকে বিজেপিয়ে এই সমষ্টিটোত শিলচৰ সমষ্টিটোৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিলে আৰু কি ফেক্টৰ হিচাপে কংগ্ৰেছৰ প্ৰাৰ্থী যিগৰাকীক দিলে সেইগৰাকী অতি দুৰ্বল প্ৰায় দুৰ্বল বুলি পেলাই চিনাক্ত হ'ল আৰু ৰাজনৈতিক বিশ্লেষকসকলে এইটোৱে কয় যে পৰিমল শুক্লবৈদ্যক পৰাভূত কৰাৰ ক্ষেত্ৰত যিগৰাকী প্ৰাৰ্থী কংগ্ৰেছ বিৰোধী কংগ্ৰেছে প্ৰক্ষেপ কৰিব লাগিছিল সেইগৰাকী প্ৰাৰ্থীক চিনাক্ত কৰাত বা টিকট প্ৰদান কৰাৰ ক্ষেত্ৰত তেওঁলোক ব্যৰ্থ হ'ল বুলিও দাবী কৰিব বিচাৰে একাংশ ৰাজনৈতিক বিশ্লেষক আৰু একাংশ কংগ্ৰেছৰ ভিতৰ চৰাৰ নেতাই কিন্তু কংগ্ৰেছৰ এই দুৰ্বলতাৰ বিপৰীতে শক্তিশালী ৰূপত অৱতীৰ্ণ হোৱা দেখা গ'ল পৰিমল শুক্লবৈদ্য অসম চৰকাৰৰ এগৰাকী জ্যেষ্ঠ মন্ত্ৰী আৰু অসম চৰকাৰৰ মন্ত্ৰী হিচাপে দ্বিতীয়টো কাৰ্যকাল তেওঁ কাৰ্যনিৰ্বাহ কৰি আছে আৰু সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত গঠন হোৱা চৰকাৰখনৰ দিনতো তেওঁ এগৰাকী কেবিনেট মন্ত্ৰী আছিল আৰু সেই সময়ৰ পৰা বৰ্তমান ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাতো তেওঁ এগৰাকী কেবিনেট মন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছে বহুকেইটা একাধিক গুৰুত্বপূৰ্ণ বিভাগৰ দায়িত্বত তেওঁ আছে আৰু আটাইকেইটা বিভাগৰ দায়িত্ব সুচাৰুৰূপে নিকাভাৱে স্বচ্ছভাৱে পৰিচালনা কৰাত তেওঁৰ নাম আছে আৰু সেই নিকা ভাৱমূৰ্তি পৰিমল শুক্লবৈদ্যক বিজেপি শাসকীয় বিজেপিয়ে শিলচৰ সমষ্টিটোত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰি বিনা দ্বিধাই এইবেলি পাহাৰীয়া বৰাকভেলী উপত্যকাৰ এই সমষ্টিটোত পাৰ হ'ব বুলিও বহু ৰাজনৈতিক বিশ্লেষকে ক'ব বিচাৰে এতিয়া কথা হ'ল আমি এই লোকসভা সমষ্টিটোত শিলচৰ লোকসভা সমষ্টিটোৰ ইতিবৃত্ত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিম যে এই সমষ্টিটোত 1992 চন আৰু 1957 চন এই দুটা যি নিৰ্বাচন অনুষ্ঠিত হৈছিল এই দুয়োটা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী নিবাৰণ চন্দ্ৰ লস্কৰক প্ৰক্ষেপ কৰা হৈছিল আৰু দুয়োটা লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী নিবাৰণ চন্দ্ৰ লস্কৰে জয়লাভ কৰিবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন যি দুটা অনুষ্ঠিত হৈছিল 1962 আৰু 1967 এই দুয়োটা নিৰ্বাচন আৰু তাৰ লগতে 1971ৰ নিৰ্বাচন তাত প্ৰক্ষেপ কৰা হৈছিল কংগ্ৰেছৰ তৰফৰ পৰা জ্যোৎস্না চন্দাক আৰু জ্যোৎস্না চন্দা এই তিনিটা নিৰ্বাচন 1962 1967 আৰু 1971 এই তিনিটা নিৰ্বাচনত জয়লাভ কৰিবলৈ সক্ষম হৈছিল 1974ত কংগ্ৰেছক পৰাভূত কৰিছিল CPIMৰ প্ৰাৰ্থী নুৰুল হুদাই নুৰুল হুদাক CPIMৰ তৰফৰ পৰা টিকট প্ৰদান কৰা হৈছিল আৰু 1974ত তেওঁ লোকসভালৈকে শিলচৰ সমষ্টিৰ পৰা জয়ী হ'বলৈ সক্ষম হৈছিল আৰু তাৰ পৰৱৰ্তী নিৰ্বাচন 1977 এই নিৰ্বাচনত কংগ্ৰেছৰ ৰচিদা হক চৌধুৰীক টিকট দিয়া হৈছিল আৰু ৰচিদা হক চৌধুৰী সেই সমষ্টিৰ পৰা 1977ত জয়লাভ কৰিবলৈ সক্ষম হ'ল আৰু 1980 আৰু 1985 এই দুয়োটা দুয়োটা লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা গৈছিল সন্তোষ মোহন দেৱক আৰু দুয়োটা নিৰ্বাচনতে কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে সন্তোষ মোহন দেৱ জয়ী হৈছিল ইয়াৰ পৰৱৰ্তী নিৰ্বাচন 1991 আৰু ইয়াত বিজেপিৰ তৰফৰ পৰা প্ৰক্ষেপ কৰা গৈছিল কবিন্দ পুৰকাষ্টক আৰু কবিন্দ পুৰকাষ্টক বিজেপি প্ৰাৰ্থী হিচাপে এই সমষ্টিৰ পৰা জয়লাভ কৰিবলৈ সক্ষম হৈছিল 1996ত পুনৰ কংগ্ৰেছৰ দখললৈকে যায় সমষ্টিটো সন্তোষ মোহন দেৱক কংগ্ৰেছে প্ৰক্ষেপ কৰিছিল আৰু সেই নিৰ্বাচনত সন্তোষ মোহন দেৱ পুনৰ লোকসভাৰ মজিয়ালৈকে শিলচৰৰ পৰা যাবলৈ সক্ষম হয় 1998ত পুনৰ আকৌ
যি নির্বাচন হয়েছিল সেই নির্বাচনত পুনের বিজেপি দখললৈকে যায়। গোবিন্দ পুরকাইস্থ সেইবার বিজেপি প্রার্থী আছিল, তেওঁ জয়ী হবলৈ সক্ষম হল। এয়া পরবর্তী নির্বাচন 1999 আর 2004 পুনের কংগ্রেসের দখললৈকে যায়। কংগ্রেসের প্রার্থী আছিল সন্তোষ মোহন দেব, তেওঁ জয়ী হয়ে যাবলৈ সক্ষম হয়েছিল এই দুইটা নির্বাচনত। পরবর্তী নির্বাচনত পুনের গোবিন্দ পুরকাইস্থ হাতলৈকে গুছি যায় 2009 চনের নির্বাচনত, আর 2014 নির্বাচনত পুনের কংগ্রেসের দখললৈকে যায় সুস্মিতা দেব। অর্থাৎ কংগ্রেস এবার আহিলে পুনের বিজেপিলৈকে যায়, কংগ্রেস দুবার জয়ী হলে পুনের বিজেপি দখললৈকে যায়। এটা কথা হল 2014 কংগ্রেসের সুস্মিতা দেব জয়ী হওয়ার পরবর্তী নির্বাচন 2019 হয়েছিল, আর 2019 বিজেপি প্রার্থী হিসাবে ডাক্তর রাজদীপ রয়ক টিকট দিয়া হয়েছিল, আর ডাক্তর রাজদীপ রয় এই নির্বাচনত জয়ী হয়ে লোকসভার মজিয়ালৈকে যাবলৈ সক্ষম হয়। এটা কথা হল সমষ্টি পুনর্নির্ধারণের পাছত এই সমষ্টিটুত ডক্টর রাজদীপ রয়ক টিকট প্রদান করা নহল জাতিগত কারণত সংরক্ষিত হওয়ার বাবে। আর এতিয়া এই 2024 যে নির্বাচন ইতিমধ্যে অনুষ্ঠিত হয়ে গেল, তিনগী প্রার্থী বহুতে কবছে তিনিকুণিয়া যুদ্ধ হয়েছে বলে, পরিমল শুক্লবৈদ্য এফালে, আনফালে কংগ্রেসের প্রার্থী সূর্যকান্ত সরকার, আনফালে এ আই ডি এফর প্রার্থী রাধেশ্যাম বিশ্বাস। কিন্তু রাজনৈতিক যে গণনাকারী বিশ্লেষক মহল আছে তেওঁলোকে কব বিচাৰে যে বরাক উপত্যকার এই ঐতিহাসিক সমষ্টিটো শাসকীয় পক্ষতে যোৱার পূর্ণ সম্ভাবনা আছে বলে কব বিচাৰে। কিন্তু আমি অপেক্ষা করব লাগিব 4 জুন তারিখলৈকে, যি দিনটোত ভোট গণনা আরম্ভ হব, ফলাফল ঘোষণা হব, সেই দিনটোলৈকে আমি অপেক্ষা করিম। কেবল মাত্র শিলচৰ সমষ্টি নহয়, শিলচৰ সমষ্টির তথ্য সমূহ আপনার সম্মুখত বিশ্লেষণ করলো। আন এটা প্রতিবেদনত আন এটা লোকসভা সমষ্টির তথ্য বিশ্লেষণ আপনার সম্মুখত দাঙি ধরম। এতিয়ালৈ ইমানে, নমস্কার।